নমস্কাৰ, মই ডিম্পী শইকীয়া আবৃত্তি কৰিবলৈ ওলাইছোঁ বিজয়লক্ষ্মী বৰুৱাৰ দ্বাৰা ৰচিত এটি কবিতা। কবিতাৰ শিৰোনাম ফাগুনৰ পছোৱা জাক। ফাগুনৰ পছোৱা জাকৰ স্পৰ্শত নীৰৱ হৈ পৰে হৃদয়ৰ স্পন্দন। অভিমানী বেলিটোৰ আকুলতাত জানো বিষণ্ণতাৰ আৰ্তনাদ শুনা নাই। অসম্ভৱৰ তালিকাখনত সপোনবোৰৰ তুলিকাৰে লিখি ৰাখিছোঁ সম্ভৱপৰ গানবোৰ। আন্ধাৰত জিলিকি থকা তৰাবোৰৰ আলিংগনৰ প্ৰতিচ্ছবি জানো দেখা নাই। সময়বোৰ পাৰ হৈ যাবলৈ দিছোঁ অবিৰত গতিত নিবিড়ভাৱে। এতিয়া হাঁহিৰ কাৰণবোৰৰ হিচাপ উলিয়াওঁ, চকুপানীবোৰ জানো শেষ হোৱা নাই। ফাগুনৰ পছোৱা জাকৰ স্পৰ্শত নীৰৱ হৈ পৰে হৃদয়ৰ স্পন্দন। কৃত্ৰিম পোহৰবোৰতকৈ আন্ধাৰবোৰ জানো ভাল লাগিবলৈ লোৱা নাই। ধন্যবাদ।